সকলোকে মই মাইনা চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকে ব্লগ ভিডিঅ' লৈ অহা নাই। আপোনালোকে আজি মই মিঠা জ্বলা বগৰী আচাৰ লৈছোঁ। খাবলৈ বহুতো টেষ্টি হয় আৰু কম মা মছলাতে মই বনোৱা মিঠা জ্বলা বগৰী আচাৰটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিবচোন আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো চাওঁচোন আহক। আৰু ইয়াৰ কাৰণে মই অলপমান নিমখ হালধি ধৰি লওক জিৰা আৰু ধনিয়া লগতে ৰেড চিলি গুড় লৈছোঁ অলপমান আৰু শুকান বগৰী অলপমান লৈছোঁ আৰু লগতে অলপমান মই পকা জলকীয়া লৈছোঁ আৰু 10 গ্ৰাম মই ধৰি লওক গোটা মছলা লৈছোঁ। মোৰ আধা কেজি বগৰী হ'ব, সেইকাৰণে মই 10 গ্ৰাম মছলা লৈছোঁ গোটা। আপোনালোকে গোটা মছলাবোৰ সলনি ধৰি লওক আপোনালোকে যি মানে বজাৰত ধৰি লওক 12 মিছল মছলা পায় তাৰো দিব পাৰে। আৰু এইখিনি মই 5 মিনিট ভাজি ল'ম ল' ফ্লেমতে। যেতিয়া এটা গোন্ধ আহে তেতিয়া মই বন্ধ কৰি দিম আৰু লগতে 2টা শুকান জলকীয়াও দি দিছোঁ আৰু শুকান জলকীয়াকেইটা ভালদৰে হোৱাত নাই মই আকৌ অলপমান ভাজি ল'লোঁ আৰু ষ্টেপ বাই ষ্টেপ আপোনালোকে শেষলৈকে চাবচোন। আৰু মই বগৰীখিনি প্ৰথমে অলপমান এনেকৈ ফ্ৰাই কৰি ল'ম, পিঠাগুড়ি কৰি ল'ম, কাৰণ তেতিয়াহে অলপমান তাৰ ভিতৰত তেল সোমাবগৈ। আৰু প্ৰথমে আপোনালোকে এনেকৈ কৰি হেৰি কৰি ল'ব, ফালি ল'ব। মই গোটেই বগৰীখিনি তেনেকৈ কৰি লওঁ, তাৰপিছত দেখুৱাই আছোঁ। মই যোনখিনি মছলা আছিলে এই মছলাখিনি গুড়ি কৰি ল'লোঁ আৰু জলকীয়াখিনি এনেকৈ কাটি লৈছোঁ। আৰু এতিয়া মই ইয়াত এখন কেৰাহীত তেল দি দিলোঁ আৰু তেল দি দিয়াৰ লগে লগে মই গেছটো একেবাৰে ল' ফ্লেম কৰি দিম। গেছটো কমাই মই প্ৰথমে মছলাখিনি দি লৈছোঁ। দিয়াৰ পিছত লগে লগে হিলাই যোনখিনি গুড় আছিলে গুড়খিনি এড কৰি দিব। গুড়খিনি প্ৰথমে অলপ দিছোঁ, তাৰপিছত থকা বাকীখিনিও দি দিব আপোনালোকে। আৰু গুড়খিনি কৰাৰ পিছত আপোনাৰ বগৰীখিনি এড কৰিব। আৰু মই যোনখিনি মছলা আছিলে সেইখিনিও লগতে এড কৰি দিম এতিয়া। আৰু তাৰপিছত এইখিনি মই হিলাই দিম 5 পৰা 10 মিনিটৰ ভিতৰত। আৰু গুড়খিনি গলাৰ পিছত আপোনাৰ যোনখিনি বগৰী আছিলে সেই বগৰীখিনিও এড কৰি দিব। আৰু মোৰ বগৰীখিনি ফালি ল'লোঁ আৰু ফালি লোৱা বগৰীখিনি এড কৰি দিছোঁ। আৰু চাওক কালাৰটো ধুনীয়া হৈ উঠি আহিছে, খাবলৈ বহুত টেষ্টি হয়। আৰু দিনৰ বগৰী আচাৰ এনেকৈ মই প্ৰস্তুত কৰি থাকোঁ আৰু আপোনাৰ বছৰটো এনেকৈ বেয়া নহয় মিঠা জ্বলা বগৰী। আৰু এতিয়া মই যোনখিনি জলকীয়া আছিলে সেই জলকীয়াখিনি এড কৰি দিম লগতে। আৰু জলকীয়া আপোনালোকে বোলে দিব নিবিচাৰে তেতিয়া আপোনালোকে জলকীয়া গুড়িও দিব পাৰিব। মই এনেকৈ কৰি গোটেইখিনি হিলাই ল'ম আৰু চাওকচোন কালাৰটো কিমান ধুনীয়া উঠিছে খাবলৈ। আৰু ফাইনেলি মোৰ বগৰী আচাৰ সম্পূৰ্ণভাৱে ৰেডি হৈ গ'ল আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব বুলি আশা থাকিল। আৰু এনেকুৱা যদি নতুন নতুন ৰেচিপি চাবলৈ লাগে তেতিয়া প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আজি এই ভিডিঅ'টো ইমানটা